শিক্ষানুষ্ঠানৰ পৰা 100 মিটাৰৰ ভিতৰত জিকেখন পান দোকানিয়ে ধপাত পান মছলা আৰু অন্যান্য গুটকা যে বিক্ৰী কৰে সেই গুটকা বিক্ৰী কৰা ব্যৱসায়ী প্ৰতিষ্ঠানৰ বিৰুদ্ধে আজি হোজাই জিলাৰ ধপাত নিয়ন্ত্ৰণ কোখৰ পৰা ইতিমধ্যে অভিযান চলোৱা ইতিমধ্যে দেখা গৈছে আৰু আমি পৰিৱেশ দেখুৱাই আছো এনেদৰে শিক্ষানুষ্ঠানৰ প্ৰায় 100 মিটাৰৰ সংলগ্ন হৈ থকা প্ৰতিখন যি ব্যৱসায় প্ৰতিষ্ঠান আছে খৰুমৰু দোকান আছে সেই দোকানসমূহত এনেদৰে হোজাই জিলাৰ ধপাত নিয়ন্ত্ৰণ কোখৰ ফালৰ পৰা এই মুহূৰ্তত অভিযান চলোৱা হৈছে আৰু প্ৰতিখন দোকানৰ পৰা তেওঁলোকে ধপাত ইতিমধ্যে জব্দ কৰিছে গুটকা জব্দ কৰিছে পান মছলা জব্দ কৰিছে লগতে তেওঁলোকে জৰিমনা বিহা হৈছে আৰু এয়া হৈছে হোজাইৰ দৃশ্য আমি দেখুৱাই আছোঁ প্ৰতিখন দোকানত যিহেতু বৰ্তমান তেওঁলোকে অভিযান চলাইছে আৰু অভিযান চলাই তেওঁলোকে ইতিমধ্যে গুটকা জব্দ কৰিছে পান মছলা জব্দ কৰিছে সমান্তৰালভাৱে ধপাত তেওঁলোকে জব্দ কৰি এক প্ৰকাৰ তেওঁলোকে সজাগতা আনিবলৈ যত্ন কৰিছে যে ধপাত জাতীয়ৰ পৰা সামগ্ৰীৰ পৰা লোকসকলৰ কি ক্ষতি হয় সেই বস্তু তেওঁলোকে জনাবলৈ যত্ন কৰিছে আৰু যিহেতু অভিযানকাৰী দল আছে তেখেতসকলৰ সৈতেও আমি কথা পাতিম যে কি কয় দাদা এইটো আমাৰ ধপাতযুক্ত সামগ্ৰী বিড়ি গুটখা চিগাৰেট যিকোনো ধপাতযুক্ত সামগ্ৰী স্কুলৰ ওচৰত ৰাখিব নোৱাৰিব কিমান মিটাৰ লৈকে আপোনাৰ 100 গজ কিমানখন দোকানত অভিযান চলাল কিমান আমি আজি চাৰিদিন হৈ আছে দবকা নীলবাগান ইছলাম নগৰ আৰু আজি হোজাই হৈছে টোটেল আপোনাৰ 8,750 টকা হৈছে আজিতো হিচাপ কৰা নাই মিনিমাম 200 টকা কটা হৈছে আৰু এইটো ৱাৰ্নিং দিয়া হৈছে যাতে নেক্সট টাইম আমি আহিলে নাপাওঁ তেতিয়া জব্দ কৰা হ'ব আমাৰ টবাকো কণ্ট্ৰল চেল এটা আছে হোজাইত সেইটোৰ পৰা আৰু পুলিচ থানাৰ লগত কানেক্ট আছে ফালৰ পৰা এই অভিযান চলিছে আমি দেখুৱাই আছোঁ বৰ্তমান যিহেতু সেই জৰিমনা বিহি থকা হৈছে যিগৰাকী দোকানীয়ে ধপাত সামগ্ৰী বিক্ৰী কৰিছিলে বৰ্তমান তেওঁ প্ৰথম অৱস্থাত তেওঁলোকে এনেদৰে জৰিমনা বিহে আৰু জৰিমনা বিহাৰ পিছত পৰৱৰ্তী সময়ত তেওঁলোকে হয়তো আৰু অন্যান্য কঠোৰ তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব বৰ্তমান কিন্তু আমি দেখুৱাই আছোঁ 200 টকা কৰি জৰিমনা বিহিছে আৰু লগতে যি ধপাত সামগ্ৰী আছে সেই ধপাত সামগ্ৰীবোৰ ইতিমধ্যে তেওঁলোকে জব্দ কৰিছে আৰু লগতে তেওঁলোকে ইয়াত সজাগতামূলক এক বাৰ্তাও প্ৰেৰণ কৰাৰ চেষ্টা চলাইছে প্ৰতিটো দোকানত এনেদৰে তেওঁলোকে যি বাৰ্তা সেই বাৰ্তা ইতিমধ্যে ইয়াত তেওঁলোকে ফলক আঁৰি থৈ গৈছে সেই দৃশ্য আমি দেখুৱাই আছোঁ যিহেতু বৰ্তমান হোজাই দবকা নীলবাগান লংকা আৰু অন্যান্য স্থানৰ সমান্তৰালভাৱে আজি যিহেতু বৰ্তমান হোজাই থানাৰ অন্তৰ্গত শিক্ষানুষ্ঠানসমূহৰ কাষত থকা যিবোৰ সৰুমৰু দোকান আছে সেই সৰুমৰু দোকানসমূহতো ইতিমধ্যে অভিযান চলাইছে আপোনালোকেও আছে আজি ক'ত ক'ত অভিযান চলালে আজি আমাৰ ডনবক্সৰ ফালে যাম এতিয়া আমি আদৰ্শ বজাৰত কৰিছোঁ কিমান জব্দ কৰা হৈছে মানুহ ধৰিছে মানুহ ধৰা নাই এতিয়া খালি ৱাৰ্নিং দি মই এৰি দি আছোঁ কিমান কিমান ধৰা এতিয়া প্ৰায় 8-10 দোকানত ধৰিছোঁ সুবিধা হৈছে অভিযান কালত না কোনো অসুবিধা কৰা নাই মানুহ সহায় কৰিছে আমাৰ ব্যৱসায়ীসকলে কিবা না না কোনো ব্যৱসায় কৰা নাই কৈছে ঠিক আছে আমি আছোঁ এতিয়াৰ পৰা মই নাৰাখোঁ এতিয়া আপোনালোকে জৰিমনা বিহিছে জেনেভাৰে মানে একদম লডে 200 টকা এটা ৱাৰ্নিং দিছে এৰিছোঁ আৰু 200 টকা বস্তুখিনি জব্দ কৰিছে বস্তুখিনিও লোৱা হৈছে নিশ্চয় বস্তুখিনিও ইতিমধ্যে ধপাত জাতীয় সামগ্ৰীখিনি ইতিমধ্যে জব্দ কৰিছে লগতে জৰিমনা বিহি তেওঁলোকক প্ৰথম অৱস্থাত তেওঁলোকক আজি এৰি দিছে কিন্তু পৰৱৰ্তী সময়ত হয়তো তেওঁলোকে কঠোৰ ব্যৱস্থা ল'ব বুলি সেই দোকানীসকলকো তেওঁলোকে অৱগত কৰিছে আৰু বৰ্তমান যিহেতু হোজাইত এই ধপাত সামগ্ৰী বা ধপাত সামগ্ৰীৰ জব্দ যেনে যিধৰণে পান মছলা আছে যিধৰণে গুটকা আছে সমান্তৰালভাৱে ধপাত আছে হোজাই জিলাৰ ধপাত নিয়ন্ত্ৰণ কোষৰ ফালৰ পৰা এই অভিযান ইতিমধ্যে চলি থকা দেখা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ